প্যারিস অলিম্পিকত দেওবারর দিনটো ভারতর বাবে বিগ ডে। অলিম্পিকর বিভিন্ন শাখাত ভারতীয় খেলোয়ে দিব পদক আহরণের যুঁজ। কাইলৈ দিনটোত ইতিহাস রচিবলৈ সাজু হৈছে অসম কন্যা লাভলীনা বৰগোহাঁই। কাইলৈ দিনটোত প্ৰথমগৰাকী ভাৰতীয় পুৰুষ শ্বাটলাৰ হিচাপে বেডমিণ্টনৰ একক শাখাত ছেমি ফাইনেল খেলিব লক্ষ্য সেনে। পি ভি সিন্ধু আৰু মিক্সড ডাবলছত ভাৰতীয় শ্বাটলাৰে বিদায় লোৱাৰ পাছত বেডমিণ্টনত লক্ষ্য সেনে পদক জয়ৰ সম্ভাৱনা জীয়াই ৰাখিছে। ভাৰতীয় পুৰুষৰ হকী দলেও দেওবাৰে খেলিব কোৱাৰ্টাৰ ফাইনেল। পুল বিত ভাৰতীয় দলটোৱে পাঁচখন লীগ মেচ খেলাৰ অংকত পইণ্ট তালিকাৰ দ্বিতীয় স্থানত আছে। ইফালে এইবাৰৰ অলিম্পিকত পদক আহৰণৰ সম্ভাৱনা জীয়াই ৰাখিছে অসম কন্যা লাভলীনায়ো। টকিঅ' অলিম্পিক গেমছৰ পাছত এইবাৰৰ পেৰিছ অলিম্পিকতো চমক সৃষ্টি কৰিছে তাৰকা বক্সাৰ লাভলীনা বৰগোহাঁই। দেওবাৰৰ খেলত মহিলাৰ 75 কেজি শাখাৰ কোৱাৰ্টাৰ ফাইনেলত লাভলীনা বৰগোহাঁইৰ প্ৰতিদ্বন্দ্বী হ'ল চীনৰ লি কিয়ান। বিশ্বৰ 1 নম্বৰ স্থানৰ বক্সাৰ লি কিয়ানক পূৰ্বে পৰাস্ত কৰাৰ অভিজ্ঞতা থকা লাভলীনাই প্ৰি কোৱাৰ্টাৰ ফাইনেলত নৰৱেৰ সুলিভা হফষ্টেডৰ দৰে খেলুৱৈক হৰুৱাই আত্মবিশ্বাসী হৈ আছে। লাভলীনাৰ শাৰীৰিক উচ্চতাও এক যুগাত্মক দিশ হৈ পৰিছে। খেলৰ প্ৰাক মুহূৰ্তত লাভলীনালৈ শুভকামনা জনালে শিৱ থাপাই। কালি হবলগীয়া অলিম্পিক কোৱাৰ্টাৰ ফাইনেল মেচৰ কাৰণে মই লাভলীনা বৰগোহাঁইক গোটেই অসমবাসীৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনালোঁ। আশা কৰোঁ যে তাই কালি অলিম্পিক বাউট জিকি অসমৰ কাৰণে দ্বিতীয়বাৰ মেডেল আনি আমাৰ গোটেই অসমবাসীক গৰ্বিত কৰিব পাৰে। দেওবাৰৰ খেলখন ভাৰতীয় সময়মতে বিয়লি 3 বজাত আৰম্ভ হ'ব। খেলখনৰ সফলতা কামনা কৰি দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো চলিছে পূজা অৰ্চনা। দেওবাৰৰ খেলত জয় হ'লেই লাভলীনাৰ নিশ্চিত হ'ব পেৰিছ অলিম্পিকৰ পদক। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পেৰিছ অলিম্পিকত দেওবাৰৰ দিনটো ভাৰতৰ বাবে বিগ ডে। অলিম্পিকৰ বিভিন্ন শাখাত ভাৰতীয় খেলুৱৈয়ে দিব পদক আহৰণৰ যুঁজ। কাইলৈ দিনটোত ইতিহাস ৰচিবলৈ সাজু হৈছে অসম কন্যা লাভলীনা বৰগোহাঁই। কাইলৈ দিনটোত প্ৰথমগৰাকী ভাৰতীয় পুৰুষ শ্বাটলাৰ হিচাপে বেডমিণ্টনৰ একক শাখাত ছেমি ফাইনেল খেলিব লক্ষ্য সেনে। পি ভি সিন্ধু আৰু মিক্সড ডাবলছত ভাৰতীয় শ্বাটলাৰে বিদায় লোৱাৰ পাছত বেডমিণ্টনত লক্ষ্য সেনে পদক জয়ৰ সম্ভাৱনা জীয়াই ৰাখিছে। ভাৰতীয় পুৰুষৰ হকী দলেও দেওবাৰে খেলিব কোৱাৰ্টাৰ ফাইনেল। পুল বিত ভাৰতীয় দলটোৱে 5খন লীগ মেচ খেলাৰ অংকত পইণ্ট তালিকাৰ দ্বিতীয় স্থানত আছে। ইফালে এইবাৰৰ অলিম্পিকত পদক আহৰণৰ সম্ভাৱনা জীয়াই ৰাখিছে অসম কন্যা লাভলীনায়ো। টকিঅ' অলিম্পিক গেমছৰ পাছত এইবাৰৰ পেৰিছ অলিম্পিকতো চমক সৃষ্টি কৰিছে তাৰকা বক্সাৰ লাভলীনা বৰগোহাঁই। দেওবাৰৰ খেলত মহিলাৰ 75 কেজি শাখাৰ কোৱাৰ্টাৰ ফাইনেলত লাভলীনা বৰগোহাঁইৰ প্ৰতিদ্বন্দ্বী হ'ল চীনৰ লি কিয়ান। বিশ্বৰ 1 নম্বৰ স্থানৰ বক্সাৰ লি কিয়ানক পূৰ্বে পৰাস্ত কৰাৰ অভিজ্ঞতা থকা লাভলীনাই প্ৰি কোৱাৰ্টাৰ ফাইনেলত নৰৱেৰ সুলিভা হফষ্টেডৰ দৰে খেলুৱৈক হৰুৱাই আত্মবিশ্বাসী হৈ আছে। লাভলীনাৰ শাৰীৰিক উচ্চতাও এক যুগাত্মক দিশ হৈ পৰিছে। খেলৰ প্ৰাক মুহূৰ্তত লাভলীনালৈ শুভকামনা জনালে শিৱ থাপাই। কালি হবলগীয়া অলিম্পিক কোৱাৰ্টাৰ ফাইনেল মেচৰ কাৰণে মই লাভলীনা বৰগোহাঁইক গোটেই অসমবাসীৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনালোঁ। আশা কৰোঁ যে তাই কালি অলিম্পিক বাউট জিকি অসমৰ কাৰণে দ্বিতীয়বাৰ মেডেল আনি আমাৰ গোটেই অসমবাসীক গৰ্বিত কৰিব পাৰে। দেওবাৰৰ খেলখন ভাৰতীয় সময়মতে বিয়লি 3 বজাত আৰম্ভ হ'ব। খেলখনৰ সফলতা কামনা কৰি দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো চলিছে পূজা অৰ্চনা। দেওবাৰৰ খেলত জয় হ'লেই লাভলীনাৰ নিশ্চিত হ'ব পেৰিছ অলিম্পিকৰ পদক। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।